আজি আপোনাৰ দেখিছে আমাৰ বিশাল মানে আমাৰ ৰেলী আৰু ৰাইজৰ যিটো উৎসাহ হৰিয়াবাসী ৰাইজৰ নিশ্চয় মানে আমাৰ জয় হ'ব আৰু হৰিয়াবাসীৰ আশীৰ্বাদ মৰম চেনেহ আমাৰ লগত আছে আৰু যি বিজেপি চৰকাৰ পাঁচ বছৰীয়া কাৰ্যকালত যি উন্নয়নৰ ওপৰতে ৰাইজে আস্থা ৰাখিছে আৰু উন্নয়ন হোৱাৰ বাবেই আজি ৰাইজে সত্ৰ পথৰ ওলাই আহিছে আৰু আমি আশা ৰাখিছোঁ হৰিয়াবাসীৰ মৰম চেনেহ আশীৰ্বাদ আমি আকৌ পাম। দুইজনো মানে আমাৰ যি এ জে পি আৰু কংগ্ৰেছ মোৰ সম্ভাৱে কংগ্ৰেছ লগত হ'ব। কিমান ভোটৰ ব্যৱহাৰত আপুনি বিজয়ী হ'ব বুলি আশা কৰে? মই এই পাঁচ মোৰ পাঁচ নম্বৰ ইলেকশ্যন, এইটো আটাইতকৈ বেছিকৈ এবাৰ মই এই এই ইলেকশ্যন জিকিম। চাওক, প্ৰত্যেকে ক'বই এইটো কোনো নিদৰে কেন্দ্ৰত উঠিলেও তেওঁ জিকিম বুলি ক'ব, প্ৰত্যেকে জিকিম বুলিয়ে ক'ব।